অকণমান শুনিব বিচাৰিছোঁ দেই, কোনে কিমান মোক ফলো কৰে তাকে শুনিব বিচাৰিছোঁ। হাঁহিতে মাৰি তুমি বিয়া পগলা কৰি জন্দু চকু জনা কি নাযাবা তৰি হিয়াৰে বাকৰি শুনি লোৱা তুমি শুনাৰো হয় শুনিছানে গীতটি। যিসকলে শুনা নাই মোৰ ইউটিউব চেনেল মানসী সহৰীয়া মিউজিকেলত আছে গীতটি, শুনিব চাব আৰু লিখিব লাভ ফ্ৰম আনন্দৰাম বৰুৱা একাডেমি বিজনি, তেতিয়া মই গম পাম। ঠিক আছে, আৰু নতুন গীত আহি আছে পূজাৰ পিছতে, আপোনালোকে শুনিব, মৰম দিব, মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব নতুন নতুন গীতবোৰ পাবলৈ। আৰু এইবাৰ একেলগে বিহু গাইছোঁ দেই। তুমি মোৰ
যদি